মৰমৰ ছাত্ৰ ছাত্ৰীসকল যোৱা ক্লাছত আমি ঘনফল উলিওৱাৰ সূত্ৰকেইটা পঢ়িছিলোঁ আজি আমি কেইটামান কোৱেশ্চনৰ ঘনফল উলাম আমাৰ অনুশীলনী হৈছে 7b প্ৰশ্নটো হ'ল ৰাশিবোৰৰ ঘনফল উলিওৱা তোমালোকৰ প্ৰথম প্ৰশ্নটোত 8 নম্বৰ 1 দিয়া আছে 2 + y যেহেতু তোমালোকক ঘনফল উলিয়াব দিছে তাৰমানে তোমাক এই অংকটোত কি কৰিব দিছে কিউব কৰিব দিছে হয়নে গতিকে আমি এটা সমান চিন দি নিলিখিবা দেই মই বৰ্গৰ ক্ষেত্ৰতো কৈছো ঘনফল উলিওৱা বা বৰ্গফল উলিওৱা এনেকুৱা ক্ষেত্ৰত প্ৰশ্নটো যদি সিধা সিধি স্কয়াৰ বা কিউব দিয়া থাকে তেনেহলে বেলেগ কথা নহলে তোমালকে সমাধান বুলি কৈ কৰিবা তো সমাধান বুলি কৈ মই কি কৰিলো প্ৰশ্নটোত কিউব দি ললো এতিয়া মই ইয়াতে কোনটো সূত্ৰ প্ৰয়োগ কৰিব পাৰিম বাৰু এটা মাজত প্লাস আছে তাৰ মানে মই a + b হোল স্কয়াৰৰ সূত্ৰটো প্ৰয়োগ কৰিব পাৰিম কি হ'ব সূত্ৰটো প্ৰথম আমাৰ সূত্ৰটো মই এবাৰ মনত পেলাই দিছো a cube plus 3a² b plus 3ab² plus b cube হেতু হল আমাৰ সূত্ৰ এতিয়া মই হেতু প্ৰয়োগ কৰো আমাৰ a মানে হল 2 আৰু b মানে হল y গতিকে আমাৰ হ'ব 2 cube plus 3 into a² b তাৰ মানে 2² y plus 3 into ab² a মানে 2 b² মানে হল y² plus b cube তাৰ মানে y cube গতিকে এইখিনি ক্যালকুলেশন কৰি দিয়া তোমালকে পূৰণ নকৰিবা কিন্তু দেই গতিকে 2 কিউব হল 8 ইয়াতে হল 2 * 4 4 2 * 12 4 4 3 * 12 3 * 6 y² আৰু y কিউব প্ৰথম অংকটো হৈ গল এবাৰ আমি সোৱা দ্বিতীয় অংকটোত আমাক কৈছে আমাৰ অংকটো সোৱা দ্বিতীয়টো হল 3a + 4b ইয়াৰে কিউব কৰিব লাগে গতিকে মই প্ৰথম পদৰ কিউব লিখিলো এই কিউব মানে ফৰ্মুলা আছিল প্ৰথম পদৰ কিউব + 3 into প্ৰথম পদৰ বৰ্গ ইনটু দ্বিতীয় পদ হয়নে গতিকে 3a² * 4b plus 3 into প্ৰথম পদ into দ্বিতীয় পদৰ বৰ্গ তাৰ মানে 3a into 4b² plus দ্বিতীয় পদৰ ঘন হল এতিয়া এটো কিউব কৰা তাৰ মানে এটো কিউব মানে কিমান 3a into 3a into 3a তাৰ মানে 3 3 * 9 3 9 * 27 a কিউব এবাৰ এটো পূৰণ কৰি দিয়া 3 এটো 3a into 3a হল 9a² into 4a মই স্টেপটো লিখি দিছো তোমালকে যদি ইচ্ছা কৰা স্কিপ কৰিব পাৰা 3 into 3a আৰু এটো হৈ গল 4b into 4b হল 16b² আৰু 4b into 4b into 4b তাৰমানে 4 4 * 16 16 4 * 64 b কিউব এটা এটো জাস্ট পূৰণ কৰি দিয়া 27 a কিউব আৰু এটো হল তোমাৰ 3 4 * 12 12 9 * 108 a² b এটো হৈ গল 3 3 * 9 আৰু into 16 16 9 * 144 ab² into 64 b কিউব আমাৰ উত্তৰটো পালো পদ্ধতি অলপমান ধৰিব পাৰিছা চাগে এতিয়া কেতিয়াবা আমাৰ প্ৰশ্নবোৰত কটাকটি হয় মই হেনেকুৱা ধৰণৰ এটা কৰি দেখাই দিছো তোমালকৰ হল 2p + p 1/p মই ঘন কৰিলো 2p + 1/p হোল কিউব প্ৰথম পদৰ ঘন 2p হোল কিউব + 3 into 2p² into 1/p plus 3 into আমাৰ ফৰ্মুলাটো আছিল ab² তাৰ মানে a হল 2p আৰু b² মানে হল 1/p হোল স্কয়াৰ plus b কিউব এতে b মানে হল 1/p হোল কিউব হল এটা এটো কিউব কৰা তাৰ মানে 2p into 2p into 2p কিমান হল 2 * 4 4 3 4 2 8 p কিউব এটো পূৰণ কৰা কিমান হ'ব 2 2 4 হল আৰু এটো থাকি দিলু এটো 6p কৰি দিলু আৰু এটো পূৰণ কৰি দিলু 1/p² এটোকো পূৰণ কৰিলু 1/p into 1/p into 1/p তাৰ মানে 1/p কিউব তে ক্যালকুলেশন কৰা 8p² 3 4 * 12 ইয়াতে p এটা কাটা যাব গতিকে অকল p থাকি গল ইয়াতে এটা p কাটা যাব থাকি গল p আৰু এটো তলত p থাকিব গতিকে 6/p আৰু 1/p কিউব এবাৰ সোৱা এই অংকটোত আমাৰ কি আছে তিনটা পদৰ তুমি যেতিয়া ঘন কৰিব লাগে কি হয় সোৱা প্ৰথমতে মই ঘন লিখি ললো মই কিন্তু তিনটাৰটো ফৰ্মুলা আমি নাজানো গতিকে মই যিকোনো দুটা এটা বন্ধনী এটা কৰি ললো তাৰ মানে মই এটা x + y এটা বন্ধনী দিলো ই এটা পদ হিচাপে কনসিডাৰ কৰিম + z হোল স্কয়াৰ হোল কিউব তাৰ মানে এবাৰ মোৰ a মানে হল x + y আৰু b মানে হল z গতিকে প্ৰথম পদৰ ঘন কৰোতে পালো a কিউব আছিল গতিকে x + y হোল কিউব plus 3 into x plus y into z হয়নে কাৰণ 3a² b আছিল plus 3ab² a মানে x plus y b² মানে z² plus b কিউব গতিকে সূত্ৰটো প্ৰয়োগ কৰিলো এতিয়াও কিন্তু মাজত আমাৰ আকৌ সূত্ৰ প্ৰয়োগ হ'ব মই এফালৰ পৰা লিখিছো সমান চিনৰ ফলে ঠাই নহব কাৰণে দেই সমান চিনৰ আচলতে তলে তলে সমান চিনবোৰ দিব লাগে এতিয়া মই ইয়াতে a plus b হোল কিউব ইউজ কৰো কি পাম a কিউব plus ফৰ্মুলাটো কৈছো a কিউব মানে x³ হল ইয়াতে 3a² b 3x² y ইয়াতে a মানে x আৰু b মানে y গতিকে এটো হল 3xy² plus b কিউব এবাৰ মই এখিনিত হোল স্কয়াৰটো ভাঙিব লাগিব নহয় গতিকে মই z টো এফালে আনি আগত লিখি ললো আৰু ইয়াতে হোল স্কয়াৰটো ভাঙিলো
এইটো ভুলতে আকৌ x square plus y square লিখি নিদিবা দেই x square plus 2xy plus y square তাৰপিছত মই z square টো আগলৈ আনিলো 3z square into x plus y plus z cube এতিয়া মই এই শাৰীটো আকৌ ভাঙি দিলো এইটো পদ এইটো একে ৰাখিলো ইয়াতে পূৰণ কৰি দিলো কি পাম 3x square z হল এইটোক আকৌ এইটোৰে পূৰণ কৰিলো 3 দুগুণ 6 xyz আকৌ এইটোৰে পূৰণ কৰিলো কিমান পালো 3y square z y আৰু z মানে মই তোমালোকক আকপিস কৰিছো এফালৰ পৰা লিখিছো অন্য একো কাৰণ নাই ইয়াতে 3z square into x গতিকে 3xz square লিখিছো 3z square into y 3yz square plus z cube গতিকে তিনটা থাকিলে কেনেকৈ কৰিব লাগে ধৰিব পাৰিলা নিশ্চয় এবাৰ আমাৰ নেক্সট এটা কোৱেশ্চন চোৱা ইয়াতে মই কি কৰিছো এটা সংখ্যা থাকিলেনো আমি কেনেকৈ কৰিম হেতু দেখাই দিছো এটা আছে 103 তাৰ কিউব কৰিব লাগে গতিকে মই লিখিলো 103 হোল কিউব হল এবাৰ মই দুটা পদৰ যোগফল হিচাপে প্ৰকাশ কৰি লম তুমি 0 টকাৰ ওচৰলৈ আনিবা আৰু 0 টো মানে এনেকুৱা 0 হ'ব যাতে আমাৰ ক্যালকুলেশনবোৰ সুবিধা হয় হা পিছৰ পদটো সৰু হয় গতিকে মই ইয়াক কি লিখিব পাৰো 100 plus 3 হোল কিউব প্ৰথম পদ হৈ গল 100 আৰু দ্বিতীয় পদ হৈ গল 3 তাৰ মানে a মানে 100 b মানে 3 গতিকে a কিউব মানে 100 কিউব plus 3 a square b মানে তো 3 কৈছোৱে a square মানে 100 square into b মানে 3 plus 3 ab square হল plus b কিউব এটা এটো পূৰণ কৰা 100 into 100 into 100 কেটা শূন্য আছে গন্তি কৰাছোন এটা দুটা আছে গতিকে তিনিবাৰত কেটা হ'ব চাৰিটা ছয়টা হ'ব গতিকে একৰ পিছত ছয়টা শূন্য 1 2 3 4 5 6 হল এটা তোমাৰ 3 3 গুণ 9 লিখিলো আৰু একৰ পিছত কেটা শূন্য হ'ব চাৰিটা শূন্য গতিকে 9 আৰু 1 10 হাজাৰ হল অযুত গতিকে এটো 9 অযুত হৈ গল আকৌ এটো 3 3 গুণ 9 3 9 গুণ 27 আৰু 100 পূৰণ কৰিলে 100 পালো আৰু এটো 27 হৈ গল এটা এখিনি মাত্ৰ মই যোগ কৰি দিছো আৰু যোগ পূৰণ তোমালোকে নিজৰ মতেও কৰিব পাৰিবা গতিকে আমি দেখিলো যে সংখ্যাবোৰ কি হয় ঘন উলিয়াব দিলে সংখ্যাৰ ক্ষেত্ৰত কেতিয়াবা থাকে কেতিয়াবা তোমালোকৰ তিনটাৰ ক্ষেত্ৰত থাকে আৰু মাজত মই প্লাস চিন আছে কাৰণ এবোৰত হা এতিয়া আমি 2c - 1 ইয়াৰে ঘন কৰিম এবাৰ সো মাজত আছে তোমালোকৰ ঘন কৰিম মানে মই লিখি ললো 2c - 1 হোল কিউব হল এতিয়া তোমালোকে ইয়াতে মাজত মাইনাস চিন আছে তাৰ মানে তুমি কি ফৰ্মুলা ব্যৱহাৰ কৰিব লাগিব a - b হোল কিউবৰ সূত্ৰ হা সূত্ৰটো হল আমাৰ a কিউব - 3a square b plus 3ab square minus b cube এই ক্ষেত্ৰত তোমালোকৰ চিনবোৰ প্ৰথমটো পজিটিভ তাৰপিছত নেগেটিভ তাৰপিছত পজিটিভ তাৰপিছত নেগেটিভ হয় গতিকে মই প্ৰথম পদ a আৰু a মানে 2c b মানে 1 কাৰণ লিখিলো প্ৰথম পদৰ কিউব -3 into প্ৰথম পদৰ স্কয়াৰ into 1 plus 3 into 2c into 1 square minus 1 ইয়াতে মন কৰিছা নহয় এটা নেগেটিভ প্ৰথমটো পজিটিভ তাৰপিছত নেগেটিভ তাৰপিছত পজিটিভ তাৰপিছত নেগেটিভ দিছো অৰ্থাৎ অল্টাৰনেটিভলি প্লাস মাইনাস এবাৰ ক্যালকুলেশনটো কৰি দিয়া 2c হোল কিউব মানে হল 8c কিউব 2 দুগুণ 4 3 গুণ 12 c স্কয়াৰ আৰু একটো পূৰণ কৰিলে একে থাকিব 3 দুগুণ 6 c minus 1 এটা সদৃশ পদ নাই এইটোই হল আমাৰ আনসাৰ এবাৰ আমাৰ নেক্সটটো চোৱা এটা ভগ্নাংশ থকা এটা কৰি দিছো ইয়াতে তোমালোকৰ কি আছে অকমান x by 1/2x - 2/3y গতিকে ইয়াত ঘন কৰিলো এটো মই অকমান দেখাত সুবিধাৰ দৰে লিখি ললো x by 1/2 into x ক মই x/2 লিখিব পাৰো আৰু এটো 2/3 into y লিখিব পাৰো 2y/3 এনেকৈ লিখি ললো যাতে মোৰ লিখিব সুবিধা হয় হা এটো প্ৰথম পদ হৈ গল x/2 আৰু দ্বিতীয় পদ হৈ গল 2y/3 হৈছে এতিয়া প্ৰথম পদৰ বৰ্গ লাগিব অৰ্থাৎ x/2 হোল কিউব -3 into প্ৰথম পদৰ স্কয়াৰ into দ্বিতীয় পদ প্লাস 3 into প্ৰথম পদ into দ্বিতীয় পদৰ স্কয়াৰ মাইনাস দ্বিতীয় পদৰ কিউব হল প্লাস মাইনাস প্লাস মাইনাস মন কৰিছা এবাৰ এটো কিউব কৰি দিলো x কিউব by 8 এটো 3 এটো x square by 4 into 2y/3 এটো 3 into x/2 এটো পূৰণ কৰিলে 4 y square by 9 আৰু এটো হৈ গল 8y cube by 27 গুটেখিনি কৰিবা হা তাৰছত কাটাকাটি কৰি দিছো ইয়াতে 2 ৰে কাটিলে 3 ৰে কাটিলো গতিকে থাকি গল x square y/2 ইয়াতে 3 আৰু 3 কাটা গল 3 থাকিল ইয়াত 2 থাকিল 2xy square by 3 আৰু এটো as it is ৰাখি দিলো হৈছে গতিকে এটো হল আমাৰ নেক্সট কোৱেশ্চন তাৰ পিছত মই তোমালোকক এটা কৰিছো যেটোত মই তিনটা পদ আছে আকৰদৰে নেকে গতিকে ঘন কৰিব দিছে কাৰণে মই কিউব লিখি ললো কিউব লিখাৰ পিছত আমি কি কৰিছো এটা দুটা পদ বনাই ললো দুটা পদক এই দুটা প্ৰথম দুটাক মিলাই মই এটা বুলি ভাবিলো আৰু দ্বিতীয়টো ৰাখি দিলো গতিকে আমাৰ এটো এবাৰ প্ৰথম পদ এটো দ্বিতীয় পদ গতিকে আমাৰ সূত্ৰ মতে প্ৰথম পদৰ ঘন -3 into প্ৰথম পদৰ স্কয়াৰ into দ্বিতীয় পদ +3 into প্ৰথম পদ দ্বিতীয় পদৰ স্কয়াৰ মাইনাস c কিউব সূত্ৰটো কিন্তু মনত ৰাখিবা দেই ইয়াতে আকৌ তোমালকে ঘনৰ সূত্ৰ প্ৰয়োগ কৰিবা এটো সিধা সিধি সূত্ৰ a কিউব -3a square b plus 3ab square minus b cube এটা 3c লিখিলো আৰু এটুক মই ভাঙি ললো a square minus 2ab plus b square হল আৰু এটু হৈ গল 3c square a minus b আৰু minus c cube
হৈছে এতিয়া তোমালোকে এইখিনি বন্ধনীখিনি খুলি দিয়া এটো এজ ইট ইজ ৰাখিলো এটো এজ ইট ইজ আছে 3ab স্কয়াৰ একে আছে b কিউব থাকিলে এটো পূৰণ কৰিম মাইনাসে প্লাসে মাইনাস হল 3a স্কয়াৰ c এবাৰ মাইনাসে মাইনাসে প্লাস 3 দুগুণ 6 abc প্লাস মাইনাসে প্লাসে এবাৰ মাইনাস হ'ব 3b স্কয়াৰ c হল এইখিনি পূৰণ কৰা প্লাস আছে আগত গতিকে দিগদাৰ নাই প্লাস 3ac স্কয়াৰ আৰু তাৰছত প্লাসে মাইনাসে মাইনাস 3bc স্কয়াৰ মাইনাস c কিউব এটোই হল তোমালোকৰ উত্তৰ অলপ সজাই লিখিব পাৰা এবাৰ সংখ্যাৰ ক্ষেত্ৰত এটা বিয়োগ কেনেকৈ কৰিব লাগে কৈছো ইয়াত আছে 297 297 ৰ কিউব কৰিলো মই ইয়াক 200 + 97 লিখিব পাৰো কিন্তু তুমি 97 ৰ কিউব যেতিয়া কৰিব লাগিব এটো ডাঙৰ সংখ্যাই থাকি গল হয় না নহয় গতিকে হেতু আমাক সহায় নকৰে সেই কাৰণে মই ইয়াত কি লিখিলো 300 - 3 হল কিউব এটা তোমাৰ a মানে হল 300 b মানে হল 300 আৰু b মানে হল 3 গতিকে সূত্ৰ প্ৰয়োগ কৰিলো এটো পালো 300 কিউব minus 3 into 300 square into 3 plus 3 into 300 into 3 square minus 3 cube এটা ক্যালকুলেশন খিনি কৰি দিয়া 300 হলে 3 3 গুণ 9 3 গুণ 27 পিছত 6টা শূন্য লাগিব 1 2 3 4 5 6 এবাৰ পালো ইয়াতে 3 3 গুণ 9 কৰিলো আৰু এফালে 3 3 গুণ 9 পিছত 4টা শূন্য আকৌ একে ধৰণে 3 3 গুণ 9 9 3 গুণ 27 পূৰণ 300 আৰু 27 বাকি ক্যালকুলেশন খিনি কৰি লবা নিজে হল এবাৰ দশমিক থাকিলে কি কৰো চোৱা 9.9 আছে 9.9 হল কিউব গতিকে 9 + 0.9 নিলিখিবা তাতকে মই সহজ হ'ব 10 - 0.1 লিখিলে গতিকে প্ৰথম পদ হল ইয়াতে 10 দ্বিতীয় পদ হল 0.1 গতিকে 10 কিউব - 3 into 10 square into 0.1 আমাৰ নেক্সট পদটো আছিল কি প্লাস 3ab স্কয়াৰ গতিকে 3a মানে 10 b মানে 0.1 স্কয়াৰ আৰু 0.1 হল কিউব গতিকে এটো পূৰণ কৰোতে 1000 হৈ গল 3 হল 100 হল আৰু পইণ্টটো লিখি থলো এটো কৰিলো 330 0.1 into 0.1 কিমান হ'ব 0.01 দশমিকছে দুটা সংখ্যা লাগিব আৰু 0.1 ৰ কিউব কৰিলে কিমান হ'ব 0.001 কাৰণ দশমিকৰ পিছত তিনটা সংখ্যা লাগিব গতিকে বাকিখিনি ক্যালকুলেশন কৰিব পাৰিছাই মই এটো পাইটো বিয়োগ কৰিলো কৰি এটো যোগ কৰিছো আৰু এটো তাৰছত আকৌ বিয়োগ কৰিছো হল এনে ধৰণে আমি সূত্ৰবোৰ প্ৰয়োগ কৰিব পাৰো নেক্সট হোৱা তোমালোকৰ নেক্সট কোৱেশ্চনটো হৈছে সৰল কৰা সূত্ৰই কৰিম কিন্তু সৰল কৰিবলৈ হলে তোমালোকৰ কি কৰিব লাগিব আমাক দিয়া নাথাকে সিধা সিধি আমি নিজৰ মতে সূত্ৰটো কোনটো হ'ব বিচাৰি উলিয়াব লাগিব এটা আছে 12 into 12 into 12 plus 11 into 11 into 11 plus 3 into 132 into 223 আমি অঙ্কটো চাই দেখিছো এটা 12 কিউব হয় এটা 12 11 কিউব হয় গতিকে মই চাইছো মই সূত্ৰটো কোনটো আছে এটা ধৰণৰ a কিউব plus b কিউব ধৰণত আছে গতিকে মই যদি কিবা কাৰণে এটা 3 আছে a plus b into a into b কৰিব পাৰিলে হৈ গল এই কাৰণে মই চালো সাইডত কৰি যে ও ইয়েস 132 মানে 12 into 11 হয় আৰু 23 মানে 12 plus 11 হয় গতিকে a মানে যদি মই 12 আৰু b মানে 11 ভাবো তোমাৰ সূত্ৰটোৰ দ্বিতীয় অংশটো আহি গল a কিউব plus b কিউব plus 3ab a plus b হল তাৰ মানে কি a plus b হল কিউব গতিকে এটো 12 plus 11 হল কিউব 12 plus 11 মানে 23 কিউব 23 কিউবৰ ভ্যালুটো হৈ গল আমি পালো 12167 হল এনেকে ধৰি লৈ কৰিব পাৰা অংকবোৰ চোৱা এটুত ইয়াতে আছে x - y হোল কিউব plus x plus y হোল কিউব minus 3x minus y whole square into x plus y plus 3x minus y into x plus y whole square এবাৰ মই ইয়াতে a বুলি আৰু এটো b বুলি নাম দিললো এটো a বুলি মই এটো b নাম দিলো এটা মোৰ a ৰাখিটো মই আকৌ লিখা নাই আৰু কি হৈ গল a cube plus b cube plus 3 এটো হল a square plus b a square into b plus 3ab square হল তাৰ মানে এটো সূত্ৰ a plus b whole cube আকৌ তোমালকৰটো আনসাৰটো a plus b ৰাখিব নোৱাৰিবা আকৌ x আৰু y লে কনভাৰ্ট কৰি দিয়া x a মানে কিমান x minus y b মানে x plus y এটা ক্যালকুলেশন কৰি দিয়া y y কাটা গল তোমালকৰ কি থাকি গল 2x কিউব হোল কিউব তাৰ মানে 8y কিউব একে ধৰণে তোমালকৰ কেতিয়াবা কোৱেশ্চনছ বোৰ এনেকুৱা ধৰণৰ সৰল কৰা থাকে p plus 4q whole cube minus p minus 4q whole cube এটা তোমালকে এটো a cube minus b cube ফৰ্মুলাটো কৰিব পাৰা এটা ফৰ্মুলা যে দিছিলো মই কিন্তু তাতে হেতু নকৰো a plus b আৰু a minus b whole cube সূত্ৰ প্ৰয়োগ কৰিম সিধা সিধি সূত্ৰ প্ৰয়োগ কৰি দিলো তাৰ পিছত মই বন্ধনীটো খুলি দিছো খুলি দিয়াৰ পিছত মোৰ নেগেটিভ আৰু পজিটিভ টাৰ্মছবোৰ কেনসেল হৈছে নেগেটিভত কৰাখিনি মই কথা কৈ দিছো বাৰু এটো মাইনাস হ'ব এটো প্লাস হ'ব এটো মাইনাস হ'ব খুলি দিলে এটো প্লাস হ'ব গতিকে আমাৰ থাকি গল 12p square q আৰু 12p square q এফালে 64q আৰু এটো থাকি গল তো যোগ কৰিলে আমি এখিনি উত্তৰ পালো একে ধৰণৰ মই আৰু এটা তোমালোকক কৈ দিছো ভগ্নাংশ আছে একে কথা ক্যালকুলেশনবোৰ অকমান কেয়াৰফুল হ'বা সূত্ৰ প্ৰয়োগ কৰিলো a plus b whole cube minus a minus b whole cube সূত্ৰ a cube plus 3 into a square into b plus 3a into b square plus b cube plus থাকোতে এটো পালো মাইনাস থাকোতে মই একেবাৰে ক্যালকুলেশনটো কৰিছো আগৰ দৰে মাজৰ স্টেপ এটা স্কিপ কৰিছো
মই এইটো হৈ গ'ল কিউব গতিকে পজিটিভ আছিলে আগত গতিকে মাইনাছ হৈ গ'ল প্লাছে মাইনাছে মাইনাছ তাৰপিছত পিছৰটো পদ নেগেটিভ হ'লহেঁতেন নেগেটিভ আৰু এইটো মাইনাছৰ লগত মাইনাছে মাইনাছে প্লাছ তাৰপিছত আকৌ মাইনাছ আকৌ প্লাছ হ'ল এবাৰ তুমি চোৱা এই পদটো আৰু এই পদটো প্লাছ আৰু মাইনাছ কাটা কাটি গ'ল এই দুটা থাকি যাব এই দুটা কাটা কাটি যাব এই দুটা থাকি যাব এইখিনি কেলকুলেশ্যন কৰি দিছোঁ দিয়াৰ লগে লগে আমাৰ উত্তৰটো হৈ গ'ল এইখিনি তোমালোকে নিশ্চয় ধৰিব পাৰিছা তোমালোকে চোৱা আজিলৈ এইখিনিতে এৰিছোঁ পিছৰ ক্লাছত আমি আৰু মান উলিওৱা কিছুমান প্ৰশ্ন কৰিম আৰু পিছৰ আৰু দুটা সূত্ৰ আছে নহয় তাৰ প্ৰয়োগৰো আমি অংক কৰিম গতিকে তোমালোকৰ ইয়াতে মই ব্যৱহাৰ কৰা ফটোবোৰ ডেছক্ৰিপশ্যন বক্সত আছে তাতে ক্লিক কৰিলে তোমালোকে পাই যাবা থেংক ইউ